Hello everyone, welcome to another video from GeoPulse. And Azir Amar's topic, it's based on the recent current affairs, a big news coming in from the United States of America that Donald Trump becomes the 47th president of the United States of America. Recently, America elections or news, Trump has beaten Kamala Harris by a large number, by a conservative victory over Kamala Harris, and he has become the 47th president of the United States of America. It's a very big news. It's a geopolitical updates. Please, I have a Telegram channel create where we can have geopolitical discussions, geopolitical news analyze my opinions at a personal level. You can scan the QR code or the link will be given in the description box. Please go and join the Telegram channel. তাৰ লগতে আপোনালোকে চাব পাৰে এতিয়া আমাৰ এই যোনটো নিউজ হৈছে বিগ নিউজ কিয় কাৰণে ট্ৰাম্পে যোনটো কামলা হ্যাৰিছৰ লগত যোনটো ইলেকশনছ হৈছিলে ইটস আ বিগ থিং ফৰ দ্য ৱৰ্ল্ড অলসো বিকজ আমেৰিকা যেনেকুৱা এখন কাণ্ট্ৰি হয় আমেৰিকা কাণ্ট্ৰিখনৰ ওপৰত গোটেই ৱৰ্ল্ডখন কিবা না কিবা ৱে ডিপেণ্ডেণ্ট হয় বেলেগ ৱে ডিপেণ্ডেণ্ট হয় এটা এইটো ট্ৰাম্প যেতিয়া এইবাৰ ইলেকশন জিকিছে he became the 47th president of the United States of America. He will now impact the world in a variety number of ways. Already Trump এই বস্তুটো কৈ দিছে কি Trump will bring in and he will be the agent of change in বহুতখিনি important বস্তু Trump change কৰিব. Basically যোনটো মই এটা কথা বহুত হাইলাইট কৰিব কৈছো is Trump said that he is going to end all kinds of wars in the world. That is a big thing. তাৰ লগতে ট্ৰাম্পে আমাৰ হিন্দুজ বিলাক ইণ্ডিয়াৰ পাৰ্সপেক্টিভ মই যদি চাও হিন্দুজ বিলাকৰ কথা কৈছে কি হিন্দুজ বিলাকৰ লগত যোনবিলাক প্ৰবলেমছ হয় যোনবিলাক ক্ৰাইম হয় হিন্দুজৰ এগেইনষ্টত গোটেই ৱৰ্ল্ডত যোনটো ৰেচিজম ক্ৰাইম হয় কি গোটেইখিনি ট্ৰাম্পে ৰখাম বুলিও কৈছে দিস ইজ আ বিগ নিউজ কামিং ইন ফ্ৰম দ্য ইউনাইটেড ষ্টেটছ অফ আমেৰিকা এতিয়া কোনবোৰ কাণ্ট্ৰিক ট্ৰাম্পে কেনেকে এফেক্ট কৰিব ট্ৰাম্প ইলেকশন কোড কোনবোৰ কাণ্ট্ৰি কেনেকা ৰিঅ্যাকশন দিছে দ্যাট উইল বি আ বিগ এনালিটিক্যাল ভিডিও হেতুৰ ওপৰত যদি আপোনাক ভিডিও লাগে প্লিজ give me a comment in the comment section যদি আপোনাক সবকে লাগে মই কান্ট্রি ওয়াইজ আপোনাক বুজাম কি কোনখন কান্ট্রিয়ে কেনেকে ৰিঅ্যাক্ট কৰিব বাট ইমিডিয়েটলি কিন্তু আমি কেটামান চেঞ্জ চাব পাৰো ট্ৰাম্পৰ ঠিক আছে ট্ৰাম্প যেতিয়া প্ৰেসিডেন্ট বনিলে আমি ইমিডিয়েটলি কেটামান চেঞ্জ চাব পাৰো প্ৰথম আমি দেখা পাইছিলো কি ট্ৰাম্পৰ যেতিয়া ইলেকশন ক্যাম্পেইন চলি আছিল ইলন মাস্ক hugely supported Donald Trump in the election campaign. One নহয় Elon Musk Trumpক বহুত সাপোর্ট কৰিছিল আমি এটো দেখা পাইছিলো Elon Musk Trumpৰ ওচৰত নাচি আছিল in the campaign of Trump for the elections. One নহয় তো এটো এতিয়া হ'ব কি Elon Musk বহুতখিনি বেনিফিটস উঠাব পাৰিব Trump president হোৱাৰ of the United States of America. India perspective যদি মই কও ট্ৰাম্পে ইন্ডিয়াৰ ওপৰত প্ৰেসাৰ দিব কি টেসলাৰ এন্ট্ৰি যাতে ইন্ডিয়াত পটককে হৈ যায় যোনটো ইলেক্ট্ৰিক কাৰ যোনটো কোম্পানী হয় টেসলাৰ এন্ট্ৰি ইন্ডিয়াত বহুত ফ্ৰী ফ্লোইংলি হৈ যায় টেসলা এন্ট্ৰিটো এতিয়া আমি বহুত লেভেলছত ব্লক কৰি ৰাখিছো হয় নহয় ইন্ডিয়া বহুত লেভেলছত ব্লক কৰি ৰাখিছে তো হেতু যাতে পটককে আৰু ইজিলি হৈ যায় তো হেতু বস্তু ট্ৰাম্পে এনশিওর কৰিব তাৰ লগতে এতিয়া এটা আমি যদি ওয়াৰ্ছৰ পাৰ্সপেক্টিভ দি এটা কথা মই ক'ব কৈছো ইয়াতে ওয়াৰ্ছ বিলাকৰ পাৰ্সপেক্টিভ দি দিস ইজ গোইং টু বি ভেৰি ইম্পৰ্টেন্ট বিকজ ট্ৰাম্পে এটা বস্তু ৰিপিটেডলি কৈছে কি ৰাছিয়া ইউক্ৰেইন ওয়াৰখন ট্ৰাম্পে ৰখাব কাৰণে ট্ৰাই কৰিব এটা ট্ৰাম্প আগৰ পৰাই অলপমান প্ৰো ৰাছিয়া বুলি মানুহে কয় but it's not been proven yet but মানুহে তো কয় কি ট্ৰাম্প অলপমান প্ৰো ৰাছিয়া হয় তো হেনেকে যদি আমি চাও হেতু পাৰ্সপেক্টিভ যদি আমি চাও তো ইউক্ৰেইন will be very nervous by the victory of Donald Trump because America billions and billions of dollars দি আছে ইউক্ৰেইনক as war aid to fight against Russia যোনটো এতিয়া আমেৰিকাই বন্ধ কৰাৰ probability বহুত বাঢ়ি যায় তো ইউক্ৰেইন প্ৰথম কথা will be very nervous second of all যোনখন ইজৰাইল আৰু প্যালেষ্টাইনৰ মাজত যোনখন war চলি আছে হামাস হেজবুল্লাহ ইৰান will also be very nervous because Trump যদি আমি ট্ৰাম্পৰ পলিচিজ বিলাক অলপমান এক্সামিন কৰো আগতে যে ট্ৰাম্প প্ৰেসিডেন্ট আছিল তো আমি এটো বস্তু দেখা পাও কি ট্ৰাম্প হ্যাজ অলৱেজ বিন এন্টি ইৰান ঠিক আছে ইৰানৰ এগেইনষ্টত ইৰানৰ ওপৰত বহুতখিনি স্যাংশনস ট্ৰাম্পে লগাইছে আগতেও তো ইৰান will now be very nervous because এতিয়া ইজৰাইলে আৰু এটা বুস্ট পাব আগতে যোনটো ইজৰাইলৰ প্ৰবলেম হৈছিল ওয়াৰ্ল্ড প্ৰেসাৰ এটা পৰিছিল জিঅপলিটিক্যাল প্ৰেসাৰ এটা পৰিছিল গোটেই ওয়াৰ্ল্ডৰ কান্ট্ৰিজ বাই কৈছিলে কি আপোনালোকে হিউম্যানিটেৰিয়ান ৰাইটস বিলাক ভায়োলেট কৰিছে এতিয়া সেই বস্তু সাকে অলপমান কমি যাব সিন্স ট্ৰাম্প আহি গ'ল বুজি পাই আছে তো এটা ইৰানৰ ওপৰত প্ৰেসাৰটো লাহে বাহিব ধৰিব টকিং এবাউট ৰাছিয়া will I would not say be very happy but it will be somewhat happy because প্ৰথম কথা গোটেই দুনিয়াখনৰ স্যাংশনস বিলাক লাহে কমিব ধৰিব ইউক্ৰেইন will be now nervous তো ৰাছিয়াই টেৰিটৰি খিনি যোনখিনি ক্যাপচাৰ অলৰেডি কৰিছে তো হেখিনি মেবি যদি পাই যাব পাৰে বিকজ ট্ৰাম্পে যদি এইড বেসিক্যালি যোনটো এইড দিয়ে ইউক্ৰেইনক সেটো যদি ৰখাই দিয়ে তে ইউক্ৰেইন cannot continue in this war তাৰ লগতে মই যদি কথা পাতো ইউৰোপৰ
If I talk about Europe, Europe is also not very happy about Trump winning the elections of America because Europe has always been in favor of Kamala Harris. Karon to ki because Trump bahut outspoken hoy. Jata kotha potoke koi diye iman ta bhabi sinti na sai. And European countries will like a tone to a kotha kwa tone to a kotha kwa way to a kotha kwa manner to iman ta bhal na pai. So Europe will also be a bit nervous because Europe bahut khini aid disil Ukraine Europe bahut khini loss hobo Trump har karne. Ita India ki hobo? India, how is India reacting to it? Let's look at it. How is India reacting to Trump's area? Basically, Modi, our Prime Minister Narendra Modi already congratulated Trump. Narendra Modi and Trump যোনটো ফ্ৰেণ্ডশ্বিপ হয় সেইটো হিষ্টৰিকেলি বহুত ভাল হয় অন্য নহয় যদি আমি হাউডি মোডি ইভেন্টটো চাওঁ নমস্তে ট্ৰাম্প ইভেন্টটো চাওঁ ট্ৰাম্প আৰু মোডিৰ ৰিলেশ্যনছ আগৰ পৰাই বহুতখিনি ভাল হয় বাট ইণ্ডিয়া উইল বি আ বিট নাৰ্ভাছ অলছো বাই ট্ৰাম্প উইনিং দ্য ইলেকশ্যনছ বিকজ ট্ৰাম্পে এতিয়া ইণ্ডিয়াৰ ওপৰত বহুতখিনি প্ৰেছাৰ দিব কি ক্ষেত্ৰত প্ৰেছাৰ দিব প্ৰেছাৰ ডিউ টু ট্ৰেড লৰ লগত বহুতখিনি কুৱেশ্যনছ ইণ্ডিয়াৰ ওপৰত উঠিব ঠিক আছে তো ইণ্ডিয়া উইল হেভ টু প্ৰিপেয়াৰ ফৰ ইট অলছো আমাৰ যোনজন ফৰেন মিনিষ্টাৰ হয় এছ জয়শংকৰ হি হেজ অলৰেডি told the world that India should be, and India also the world should be ready ki America itia bahut self-centric lahe hoi jabo. Apnaloke Jayashankarar speeches bila khunibo. It gives us a very quite insight about the geopolitical thinking and the geopolitical mindset. Jayashankar ei bostu repeatedly koise ki itia since Trump yako boni gol the president এটা ট্ৰাম্পে কি কৰিব ইউএছএ খনক অলপমান সেলফ সেন্ট্ৰিক কৰাই দিব বিকজ আমি দেখিছো কি ট্ৰাম্পৰ প্ৰেসিডেন্সিত ওয়াৰ্স ইউএছএ ওয়াৰ্সৰ লগত ইমান এটা পাৰ্টিসিপেট কৰে ঠিক আছে ইফ ইউ ৱান্ট আ ডিটেইল ভিডিও অন দিস প্লিজ গিভ মি ইন দ্য কমেন্টস বিলো মই ভালকে আপোনাক বুজাম কি ট্ৰাম্পে ওয়াৰ্স ইমান সাপোৰ্ট কিয় নকৰে কোনবোৰ বস্তুৰ ওপৰত ট্ৰাম্পে বেছি ফোকাস কৰে এণ্ড কোনবোৰ কান্ট্ৰি কেনেকে ৰিয়াক্ট কৰি আছে তো মই এইটোৱে কৈছো কি ইউএছএ এটা অলৰেডি বহুতখিনি ওয়াৰ্সত ডোনেশ্যন দি আছিল ফান্ডিং কৰি আছিল এটাটো হৈ গ'ল আমাৰ ৰাছিয়া ইউক্ৰেইন এটা হৈ গ'ল আমাৰ ইৰাণ ইজৰাইল এই যোনটো ৱাৰ গোটেই ইউএছএ প্ৰটেক্ট কৰি আছে ইজৰাইলক হয় নহয় তাৰ লগতে চাইনাৰ এটা টেনশ্যন আছে চাইনাৰ এটা কনষ্টেণ্ট টেনশ্যন আছে বিকজ টাইৱানক বচাই ৰখাটো বহুত ইম্পৰ্টেণ্ট হৈ যায় ইউএছএ কাৰণে এই ইস্যুবোৰ এতিয়া ইট উইল বি ভেৰি ইণ্টাৰেষ্টিং ইটছ আ ভেৰি নাৰ্ভাছ চিটুৱেশ্যন ফৰ দ্য ৱৰ্ল্ড অলছো বিকজ উই আৰ নট শ্যোৰ হোৱাট কেন উই এণ্টিচিপেট ফ্ৰম ট্ৰাম্প উইনিং দ্য ইলেকশ্যনছ বিকজ কিছুমান মেজৰ চেঞ্জ এণ্ড দিছ ইজ গোইং টু বি হিষ্টৰিক ট্ৰাম্পে কৈছে কি ট্ৰাম্পৰ ওপৰত যে গুলী চলাইছিলে হি ডিড নট ডাই ফৰ আ ৰিজন ট্ৰাম্পে এই কথাটো কৈ দিছে কি মই যে প্ৰেচিডেণ্ট বনিছো ইট ইজ ফৰ আ ৰিজন এণ্ড আই উইল মেক চাম significant changes. So this is going to be a very crucial point. Geopolitical updates a news to put bahut ahibo. If you want more updated videos, prothom kotha please join the Telegram channel that apnaloke regular pabo updates. Tar logote apnalok jodi video lage detail video lage ki Trumpor victory gote dunia khone keneke react korise. Please give me in the comments below. Also I would like to know your opinion on what do you think about this victory of Trump becoming the 47th president of the United States of America. Please do give me your opinions in the comment below. So, azikane imane asil. Thank you everyone and Jai Hind.